Hello everyone. Hello. Hello everyone. Welcome back to our YouTube channel. A bit late. Yes. অলপ লেট হৈ গ'ল আপোনালোকৰ কাৰণে ৰেডি হোৱা নাছিলে আসলতে বহুত মই আজি গোটেই মানে 2টা বজাত শিডিউল দিছিলো বাট অলপ লেট হৈ গ'ল ৰিয়েলি ভেৰি সৰি সো আহক আজি এতিয়া আৰু পলম নকৰি আমি ক্লাছটো আৰম্ভ কৰোঁ সো সকলোৱে কাইন্ডলি জনাব মোৰ ভয়েস ক্লিয়াৰ আছে নে নাই সাউন্ড প্ৰপাৰ শুনিব পাৰিছে আপোনালোকে নিহা আহিছো অলপ লেট হৈ গ'ল মানে মই একেবাৰে হাই কোৰ্ট সুপ্ৰিম কোৰ্ট হাই কোৰ্ট আৰু সাবঅৰ্ডিনেট কোৰ্ট আটাইবোৰ মানে টপিক কভাৰ কৰিছো সো হেতু কাৰণে অকমান লেট হৈ গ'ল সো তাৰ কাৰণে মই ক্ষমা বিচাৰিছো আপোনালোকৰ ওচৰত আপোনালোকৰ বহুমূল্য সময় মই অলপ নষ্ট কৰিলো কাইন্ডলি ফৰগিভ মি ওকে সো আহক আমি আজি লেকচাৰ নম্বৰ 11 আলোচনা কৰিম য'ত আমি ভেৰি ইম্পৰ্টেন্ট হয় সুপ্ৰিম কোৰ্ট হাই কোৰ্ট Okay, Pallavi. All clear. Okay, Neha. Yes, Neha. Supreme Court, High Court আৰু Subordinate Courts ৰ ওপৰত আমি আলোচনা কৰিম। So, আৰম্ভ কৰো। আমি আটাইবোৰ আগৰ যি ক্লাছ হৈছে এবাৰ কাইন্ডলি নেহা পল্লৱী আপোনালোক দুজনে সামাৰাইজ কৰিব আমি কি ক্লাছ এতিয়ালৈকে ইণ্ডিয়ান পলিটিৰ হিষ্ট্ৰীখিনি নালাগে হেল্ল' মেন্টন ইণ্ডিয়ান পলিটিৰ কি আমি কভাৰ কৰিলো জাষ্ট অকমান সামাৰাইজ কৰি দিব পাৰে আপোনালোকে সো আজিৰ টপিক আমি কি কৰিম উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয় পঞ্চম অংশ উচ্চতম ন্যায়ালয় আছে ওকে ষষ্ঠ অংশত উচ্চ ন্যায়ালয় আছে আৰু অধীনস্থ আদালতসমূহৰ বিষয়ে আলোচনা কৰিম সাবঅৰ্ডিনেট কোৰ্টছৰ ওপৰত সো মই প্ৰসিড কৰাৰ আগে কাইন্ডলি অকমান আপোনালোকে সামাৰাইজ কৰি দিয়ক সো দ্যাট সকলোৱে গম পাওক আমি কি টপিকস আলোচনা কৰিলো আজি 11 নম্বৰ লেকচাৰ হয় Fundamental rights, DPSP, fundamental duties, state legislature, parliament, yes, and union executive. ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ বিষয়ে আলোচনা কৰিছিলো ৰাইট ইউনিয়ন এণ্ড ইটস টেৰিটৰিজৰ ওপৰত আলোচনা কৰিছিলো পাৰ্ট 1 সিটিজেনশিপ ওৰ ওপৰত আলোচনা কৰিছিলো পাৰ্ট 2 ওকে সো থ্যাংক ইউ নেহা সো আহক আমি আজি সুপ্ৰিম কোৰ্ট হাই কোৰ্ট আৰু যি অধীনস্থ আদালতসমূহ সেই আটাইবোৰৰ বিষয়ে আমি আলোচনা কৰো বহুত ইম্পৰ্টেন্ট হ'ব প্ৰেসিডেন্ট গভৰ্ণৰ ভাইস প্ৰেসিডেন্ট yes এক্সিকিউটিভৰ ওপৰত আলোচনা কৰিছিল yes thank you নেহা সো বেসিক পয়েন্টার্স মৌলিক দিকসমূহ কি চাব হওক Judiciary in India is integrated borrowed from Government of India Act 1935 very important হয় তো আমাৰ ভাৰতৰ জুডিচিয়াৰি ইন্টিগ্ৰেটেড জুডিচিয়াৰি আমাৰ গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 ৰ পৰা লোৱা হৈছে আমাৰ সংবিধান যিখন আমাৰ নিৰ্মাণ হৈছে সেইখন ম্যাক্সিমাম বস্তু গভৰ্নমেন্ট অফ ইন্ডিয়া 1935 ৰ পৰাই লোৱা হৈছে ওকে ভাৰতৰ ন্যায়পালিকা একত্ৰিত 1935 চনৰ ভাৰত চৰকাৰ আইনৰ পৰা লোৱা হৈছে আৰু স্বতন্ত্ৰ আমাৰ next the Supreme Court replaced the Federal Court and the Judicial Community of Privy Council after India gained independence. Gain independence. So ভাৰত স্বাধীন হোৱাৰ পিছত উচ্চতম ন্যায়ালয় ফেডাৰেল কোৰ্ট আৰু প্ৰিভি কাউন্সিলৰ যি জুডিচিয়েল কমিটিৰ স্থান লৈছিল আমাৰ সুপ্ৰিম কোৰ্টে ওকে
ফাৰ্ষ্ট সিটিং হৈছিলে আমাৰ সুপ্ৰিম কোৰ্টৰ 18 জানুৱাৰী 1950 ভেৰি ইম্পৰ্টেণ্ট হয় কুৱেশ্যন সোধে শেহতীয়াকৈ আমাৰ গুৱাহাটী হাইকোৰ্টৰ এক্সাম গৈছে চ' তাতে নিহা আপুনি গুৱাহাটী হাইকোৰ্ট এক্সাম দিছিলে আমাৰ সুপ্ৰিম কোৰ্টৰ দুটা তিনিটা কুৱেশ্যন সোধাৰ দেখা গৈছে ৰাইট প্ৰথম মই এইটো গুৱাহাটী হাইকোৰ্টৰ পেপাৰখনো মই ইয়াতে আলোচনা কৰিম আমি বৰ্তমান এপিএসসিৰ পিৱাইকিউ আলোচনা কৰি আছো সেইটো হোৱাৰ পিছত আটাইবোৰ এডিআৰই গুৱাহাটী হাইকোৰ্ট যিমানবোৰ ডিএমই আটাইবোৰ পিৱাইকিউ আলোচনা কৰিম ওকে চ' ডেট অসমৰ যিকোনো এক্সামত যি সুধিছে তাকে আমি আলোচনা কৰিম যেন আমাৰ মানে পিৱাইকিউ প্ৰেক্টিচ কৰিও ইভেন আমাৰ ষ্টুডেণ্টে আমাৰ যেন এক্সাম দিবৰ কাৰণে সাহস হয় চ' আটাইবোৰ আমি আলোচনা কৰিম যিমানবোৰ এক্সাম হৈছে ওকে ফাৰ্ষ্ট সিটিং হৈছে 28 জানুৱাৰী 1950 Federal Court was established in 1937 under the provision of Government of India 1935 তো যি ফেডাৰেল কোৰ্ট হৈছিলে এইটো এষ্টাব্লিছ হৈছিলে 1937 ত এষ্টাব্লিছ হৈছিলে যি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1935 ৰ প্ৰভিজনত ওকে 1935 চনৰ ভাৰত চৰকাৰ আইন ব্যৱস্থা অনুসৰি 1937 চনত ফেডাৰেল কোৰ্ট স্থাপন কৰা হৈছিলে আৰু এইটো ফেডাৰেল কোৰ্টৰে স্থান লৈছিলে আমাৰ সুপ্ৰিম কোৰ্টে লৈছে ওকে সুপ্ৰিম কোৰ্ট ইজ অলসো নন এজ গাৰ্জিয়ান অফ দা কনস্টিটিউশন ভেৰি ইম্পৰ্টেন্ট হয় তো কনস্টিটিউশনৰ গাৰ্জিয়ান বুলি কাক কোৱা হয় সুপ্ৰিম কোৰ্টক কোৱা হয় অভিভাৱক বুলি কোৱা হয় সুপ্ৰিম কোৰ্টক yes 124 yes সুপ্ৰিম কোৰ্টক এটি ভেৰি ইম্পৰ্টেন্ট হয় বহুতে প্ৰেসিডেন্টক গাৰ্জিয়ান বুলি বহুতে ভুল কৰে এইটো আপোনালোকে কাইন্ডলি নোট কৰিব পল্লৱী মন্থন তো সুপ্ৰিম কোৰ্ট নন এজ গাৰ্জিয়ান অফ দা কনস্টিটিউশন মানে আমাৰ উচ্চতম ন্যায়ালয়ক কি হয় সংবিধানৰ গাৰ্জিয়ান অভিভাৱক হিচাপে মনা যায় ওকে সো পাৰ্ট 5 আমাৰ পাৰ্ট পঞ্চম অংশত উচ্চতম ন্যায়ালয়ৰ বিষয় আছে এইখিনি এটা আমি জাস্ট পইণ্টাৰ্স মৌলিক দিশসমূহ আমি চালো সুপ্ৰিম কোৰ্টৰ ওকে কেনেকে ইভলভ হ'ল সুপ্ৰিম কোৰ্ট কেনেকে আহিলে ওকে আৰু তাৰ ওপৰত আমি অন্যান্য তথ্যবোৰ পঢ়িলো এতিয়া আমি সুপ্ৰিম কোৰ্টৰ ভিতৰত সোমাম পাৰ্ট 5 সুপ্ৰিম কোৰ্ট পঞ্চম অংশ উচ্চতম ন্যায়ালয় আছে চেপ্টাৰ 4 আমি আগতে আটাইবোৰ অধ্যায় পঢ়িলো হয় পাৰ্ট 5 ৰ 1 চেপ্টাৰ 1 চেপ্টাৰ 2 চেপ্টাৰ 3 চেপ্টাৰ 4 তো এতিয়া 3 পঢ়িলো এতিয়া চেপ্টাৰ 4 পঢ়িম যত আছে চতুৰ্থ অধ্যায় 124 ৰ পৰা 147 লৈকে আছে সুপ্ৰিম কোৰ্টৰ ব্যৱধান ওকে তো প্ৰথম কি হৈছে ষ্ট্ৰেংথ অফ জাজ ন্যায়াধীশৰ সংখ্যা কিমান আছে এইটো স্কিপ কৰিলে নেকি yes article 124 establishment and constitution of supreme court very important হয় নিহাই অলৰেডি কৈছে 124 উচ্চতম ন্যায়ালয়ৰ প্ৰতিষ্ঠা আৰু গঠন তো অনুচ্ছেদ 124 এ কি কৰে উচ্চতম ন্যায়ালয়ৰ প্ৰতিষ্ঠা আৰু গঠনৰ ওপৰত ব্যৱধান আছে 124 নং অনুচ্ছেদত ওকে ষ্ট্ৰেংথ সুপ্ৰিম কোৰ্টৰ ষ্ট্ৰেংথ চাওক ন্যায়াধীশৰ সংখ্যা অৰিজিনেলি কিমান আছিলে 1 চিফ জাস্টিস আছিলে প্লাস 7 জাজ আছিলে ওকে প্ৰথম যেতিয়া আমাৰ সুপ্ৰিম কোৰ্ট এষ্টাব্লিছ হৈছিল তেতিয়া এজন চিফ জাস্টিস আছিলে আৰু 7 জন আদাৰ জাজ আছিলে টোটাল 8 জন জাজ আছিলে ওকে বৰ্তমান কিমান আছে আমি পঢ়িম তো মূলত সংখ্যা আছিলে এক গৰাকী মুখ্য ন্যায়াধীশ আৰু 7 গৰাকী ন্যায়াধীশ আছিলে 8 গৰাকী টোটাল ন্যায়াধীশ আছিলে প্ৰথমতে ওকে প্ৰেজেন্ট ষ্ট্ৰেংথ কিমান আছে চিফ জাস্টিস এজন আছে প্লাস 33 জাজ আছে ওকে টোটাল 34 জাজ আছে ওকে ভেরি ইম্পর্টেন্ট হয় প্রেজেন্ট আৰু অরিজিনালি স্ট্রেংথ কিমান আছে জাস্টিসৰ yes হাইকোর্টের এক্সাম আহিছিল yes নিহা আমি হাইকোর্টের পেপারও আলোচনা কৰিম নিহা আৰু যি সকলে যে এইটো দিব হাইকোর্টের আৰু এমটিএসৰ পোস্ট ওলাইছিল না কেইটামান কোনবাই যদি এপ্লাই কৰিছে ক্লাস 10 লেভেলৰ তেওঁলোকে এইটো মানে তেওঁলোকৰ কাৰণে হেল্পফুল হ'ব ওকে সো বৰ্তমানৰ সংখ্যা কিমান হৈছে এগৰাকী মুখ্য ন্যায়াধীশ হয় আৰু 33 ন্যায়াধীশ আছে টোটাল 34 ন্যায়াধীশ তো বৰ্তমান চিফ জাস্টিস ইন্ডিয়া কোন হয় নিহা পল্লৱী মন্টন বৰ্তমান চিফ জাস্টিস অফ ইন্ডিয়া কোন হয় কমেন্ট কৰক 30 সেকেন্ড আছে
30 সেকেন্ড দিছো আমি নেক্সট স্লাইডলৈ প্ৰসিড কৰো আমি ইয়েস 34 বৰ্তমান কোন হয় চিফ জাস্টিস কোন হয় বৰ্তমান পল্লৱী মন্তন নেহা তাৰে আগৰজন কোন আছিলে বৰ্তমান 53 নং চিফ জাস্টিস হয় তেখেত সূৰ্যকান্ত হয় ওকে মনত ৰাখিব ওকে আৰু তেওঁ 24 নৱেম্বৰ 2025 ৰ পৰা এপইন্ট হৈছে বৰ্তমান সূৰ্যকান্ত ওকে নেক্সট every judge of Supreme Court shall be মই SC বুলি দিছো এইটো Supreme Court মনত ৰাখিব shall be appointed by the president after consultation with CGI তো কোনে হয় যি উচ্চতম ন্যায়ালয়ৰ প্ৰতিগৰাকী ন্যায়াধীশক কোনে ভাৰতৰ মুখ্য ন্যায়াধীশৰ সৈতে পৰামৰ্শ কৰি ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিব ঠিক আছে ভেৰি ইম্পৰ্টেন্ট হয় yes সূৰ্যকান্ত পল্লৱী yes correct ভাৰতৰ মুখ্য ন্যায়াধীশৰ লগত কি কৰে পৰামৰ্শ লৈ ৰাষ্ট্ৰপতিয়ে বাকি আদাৰ্স জাজ বিলাকক এপইন্ট কৰে ওকে ভেৰি ইম্পৰ্টেন্ট হয় টেনৰ কিমান হয় serve till the age of 65 years provided that so যি টেনৰ হয় কাৰ্যকাল 65 বছৰ বয়সলৈ সেৱা আগবঢ়াব যদিহে এই দুটা আছে ফেক্টৰ আছে a judge may resign his office by writing to a president so এগৰাকী ন্যায়াধীশে কি হয় ৰাষ্ট্ৰপতিলৈ পত্ৰ লিখি নিজৰ পদৰ পৰা পদত্যাগ কৰিব পাৰে ভেৰি ইম্পৰ্টেন্ট হয় মনত ৰাখিব a judge to be removed in the manner provided in clause 4 যি clause 4 ৰ দফা 4 দিয়া আছে উল্লেখ কৰা ধৰণে এগৰাকী ন্যায়াধীশক অপসাৰণ কৰিব পাৰে ওকে ৰিমুভ কৰিব পাৰে ভেৰি ইম্পৰ্টেন্ট নেক্সট 28 কি আছে a judge of Supreme Court ক্ষমা কৰিব a age of Supreme Court judge to be determined in such manner as Parliament may be law provide তো 15 কনস্টিটিউশন এমেন্ডমেন্ট এক্ট 1963 দ্বাৰা এটো এড কৰা হৈছে তো উচ্চতম ন্যায়ালয়ৰ এজন ন্যায়াধীশৰ বয়স সংসদৰ দ্বাৰা নিৰ্ধাৰিত আইন অনুসৰি স্থিৰ কৰা হ'ব এটো 15তম সংবিধান সংশোধনী আইন 1963 এটো এড কৰা গৈছে ওকে হেল্ল জয়ৰাম yes qualification of Supreme Court judge তো উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ বাবে অৰ্হতা কি কি লাগে এ সিটিজেন অফ ইন্ডিয়া ভাৰতৰ এজন নাগৰিক হ'ব লাগিব তেওঁ at least 5 years a judge of high court very important হয় উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ হিচাপে অন্তত 5 বছৰ কাম কৰিব লাগিব সেৱা কৰিব লাগিব বা কি হয় at least 10 years as a advocate of high court very important হয় নাইবা কি হয় উচ্চ ন্যায়ালয়ৰ অধিবক্তা হিচাপে অন্তত 10 বছৰ তেওঁ সেৱা কৰিব লাগিব তেতিয়া তেওঁজন সুপ্ৰিম কোৰ্টৰ জাজ হ'ব পাৰিব ওকে distinguished jurist in the opinion of the president তো ৰাষ্ট্ৰপতিৰ দৃষ্টিত এগৰাকী বিশিষ্ট আইনজ্ঞ হ'ব লাগিব তেখেতে তো ভেৰি ইম্পৰ্টেন্ট হয় তো ৰাষ্ট্ৰপতিৰ দৃষ্টিত এজন বিশিষ্ট আইনজ্ঞ হ'ব লাগিব তেতিয়া এজন সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে তেওঁক এপইন্ট কৰা হ'ব yes গবাই yes আর গবাই আছিল yes নেহা বিআর গবাই yes next removal কেনেকৈ অপসাৰণ কৰিব পাৰি চাও হক a judge can be removed by president after parliament passes an address by special majority very important that is majority of total membership 2/3 of members present and voting on ground of তো কি কি গ্রাউন্ড আমি পঢ়িম পিছত সো অপসাৰণ কি হয় সংসদত বিশেষ সংখ্যাগৰিষ্ঠতাৰ দ্বাৰা অৰ্থাৎ মুঠ সদস্যৰ সংখ্যাগৰিষ্ঠতা উপস্থিত থকা আৰু ভোটদান কৰা সদস্যৰ 3/2 অংশ প্ৰস্তাৱ গৃহীত হোৱাৰ পিছত ৰাষ্ট্ৰপতিয়ে এগৰাকী ন্যায়াধীশ তলত উল্লেখ কৰা কাৰণত অপসাৰণ কৰিব পাৰে prove misbehavior or incapacity
তো প্ৰমাণিত দুৰ্ব্যৱহাৰ আৰু অক্ষমতা যদি হয় হেতু তেওঁক অপসাৰণ কৰিব পাৰে ৰিমুভ কৰিব পাৰে ওকে procedure of removal for Supreme Court High Court judge is mentioned in Judge Inquiry Act 1968 তো very important হয় তো উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ অপসাৰণৰ পদ্ধতি ন্যায়াধীশ অনুসন্ধান আইন 1968 উল্লেখ কৰা হৈছে very important হয় Judge Inquiry Act 1968 very important মনত ৰাখিব next motion to remove judge should be seen by 50 members of Rajya Sabha or 100 members of Lok Sabha very important statement based question এবিলাক ডাইরেক্ট উঠাই দিয়ে ঠিক আছে সো ন্যায়াধীশক অপসাৰণৰ প্ৰস্তাৱ ৰাজ্য সভাত 50 গৰাকী সদস্য বা লোকসভাত 100 গৰাকী সদস্য স্বাক্ষৰ কৰিব লাগিব ওকে ন্যায়াধীশক ৰিমুভ কৰিব হলে হেল্ল' মিন্টু ওয়েলকাম ওকে নেক্সট আমি এতিয়ালৈকে অলপ গলোৱে প্ৰায় 15 মিনিটস মান গলো মিনিটটো এতিয়াৰ পৰা আপোনালোকে চাব পাৰে নেক্সট পাৰ্লিয়ামেন্ট may by law establish procedure for investigating judge misconduct as mentioned in clause 4 তো সংসদে আইনৰ দ্বাৰা দফা 4 উল্লেখ কৰা অনুসৰি ন্যায়াধীশৰ দুৰ্ব্যৱহাৰ তদন্তৰ পদ্ধতি প্ৰতিষ্ঠা কৰিব পাৰে ওকে A judge of Supreme Court subscribe an oath or affirmation before the president তো উচ্চতম ন্যায়ালয়ৰ এজন ন্যায়াধীশে ৰাষ্ট্ৰপতিৰ সন্মুখত শপত বা ঘোষণা পত্ৰত স্বাক্ষৰ কৰিব লাগে এটো জানি আপোনারা সকলোৱে কোৱেশ্চন আহিয়ে থাকে ৰেষ্ট্ৰিকশন কি আছে আফটাৰ ৰিটায়াৰমেন্ট এ জাজ after retirement a Supreme Court judge cannot practice law in any court within the territory of India so নিষেধাজ্ঞা কি আছে অবসৰৰ পিছত উচ্চতম ন্যায়ালয়ৰ এগৰাকী ন্যায়াধীশে ভাৰতৰ ভূখণ্ডৰ ভিতৰত কোনো আদালততে ওকালতি কৰিব নোৱাৰিব ভেৰি ইম্পৰ্টেন্ট হয় দেই এটো এটা ৰেষ্ট্ৰিকশন আছে সুপ্ৰিম কোৰ্টৰ জাজৰ কাৰণে নেক্সট কলেজিয়াম সিস্টেম চাওক কলেজিয়াম ব্যৱস্থা not mentioned in constitution এটো কনস্টিটিউশনত উল্লেখ নাই সংবিধানত উল্লেখ নাই it is a system under which appointment and transfer of judge are decided by a forum of the CGI and the 4 senior most judges of the Supreme Court it has no place in the Indian constitution its origin can be traced from following judge cases তো তলৰ judge কেছৰ জৰিয়তে কলেজিয়াম ব্যৱস্থাৰ আমি গম পাম ওকে এইটো এনে এক ব্যৱস্থা যাৰ অধীনত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ 4 গৰাকী জ্যেষ্ঠতম ন্যায়াধীশৰ এক মঞ্চৰ দ্বাৰা ন্যায়াধীশসকলৰ নিযুক্তি আৰু বদলিৰ সিদ্ধান্ত লোৱা হয় সো ভাৰতীয় সংবিধানত ইয়াৰ কোনো স্থান নাই ওকে বা ব্যৱধান নাই ইয়াৰ উৎপত্তি তলত দিয়া ন্যায়াধীশৰ গোচৰসমূহৰ পৰা জানিব পাৰি ওকে তো এইবিলাক গোচৰ হৈছে ফাৰ্স্ট জাজ কেছ প্ৰথম গোচৰ 1982 এসপি গুপ্তা কেছ সো প্ৰথম ন্যায়াধীশ গোচৰ 1982 এসপি গুপ্তা গোচৰ recommendation of CGI not binding on a president very important তো এইটো গোচৰত কি হৈছিল ন্যায় তো মুখ্য ন্যায়াধীশৰ পৰামৰ্শ ৰাষ্ট্ৰপতিৰ বাবে বাধ্যতামূলক নহয় very important হয় ওকে জাজমেন্ট বিলাকো মনত ৰাখিব লাগিব gave primacy to executive in judicial appointment তো ন্যায়িক নিযুক্তিৰ কাৰ্যপালিকাক অগ্ৰাধিকাৰ প্ৰদান কৰিছিল ওকে second judge case 1993 yes 1 CGI plus 4 senior most judge yes nia মই চাই আছো আৰম্ভণি পৰা হয় নেকি মিনিট গম পোৱা নাছিল ওকে second judge case 1993 দ্বিতীয় ন্যায়াধীশ গোচৰ 1993 কি আছে introduce the collegium system holding that consultation means concurrence তো কলেজিয়াম ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছিল যত কি হৈছে ধাৰণা কৰা হৈছিল যে পৰামৰ্শ মতেই সন্মতি ওকে ৰিকমেন্ডেশন মেড কিমান হৈছিল CGI plus 2 senior most judge মুখ্য ন্যায়াধীশ আৰু দুজন জ্যেষ্ঠতম ন্যায়াধীশৰ দ্বাৰা পৰামৰ্শ প্ৰদান কৰা হ'ব এটো ৰিকমেন্ডেশন আছিল
recommendation given by CGI will be binding on president. তো এইটোত কি দিছিলে মুখ্য ন্যায়াধীশে দিয়া পৰামৰ্শ ৰাষ্ট্ৰপতিৰ বাবে বাধ্যতামূলক হ'ব কিন্তু 1982 যোনটো গছৰ আছিলে এইটো কি কৰিছিলে বাধ্যতামূলক নহয় বুলি কৈছিলে বাকি যি 1993 গছৰটোত সেকেন্ড জাজ কেছত এইটো বাধ্যতামূলক হ'ব বুলি দিছিলে ওকে থাৰ্ড জাজ কেছ ইম্পৰ্টেন্ট হয় এটা ঠিক আছে তৃতীয় ন্যায়াধীশ গছৰ 1998 collegium expanded to a 5-member body তো এইটো collegium 5 জনীয়া সদস্যৰ সংস্থালৈ সম্প্ৰসাৰিত কৰা হ'ল CGI plus 4 senior most judge decision binding on president তো মুখ্য ন্যায়াধীশ আৰু 4 গৰাকী জ্যেষ্ঠতম ন্যায়াধীশ তেওঁলোকৰ সিদ্ধান্ত ৰাষ্ট্ৰপতিৰ বাবে বাধ্যতামূলক ওকে next the parliament replaced the collegium system by national judicial appointment commission and NJAC through 99th Constitution Amendment Act 2014 to provide recommendation to the president. তো এইটো পাৰ্লিয়ামেন্টৰ দ্বাৰা ৰিপ্লেস কৰা হৈছে 99 সংবিধানী আইনৰ জৰিয়তে সংসদে 2014 চনৰ 99টা সংবিধান সংশোধনীৰ জৰিয়তে ৰাষ্ট্ৰপতিক পৰামৰ্শ প্ৰদান কৰিবলৈ কলেজিয়াম ব্যৱস্থাৰ ঠাইত ৰাষ্ট্ৰীয় ন্যায়িক নিযুক্তি আয়োগ NJAC স্থাপন কৰিছিল ওকে ভেৰি ইম্পৰ্টেন্ট হয় নেক্সট সকলে বুজি পাইছে আশা কৰো কাৰণ আমি ইয়াতে বেলেগ এক্সট্ৰা বুজিব লগা নাই ওকে ফোর্থ জাজ কেস 2015 চতুৰ্থ ন্যায়াধীশৰ গছৰ 2000 যদি কিবা যদি কনফিউজন থাকে কাইন্ডলি কমেন্ট কৰিব আপোনালোকে তো 99 Constitution Amendment Act was declared unconstitutional and NJAC Act was struck down তো 99তম সংবিধান সংশোধনী অসাংবিধানিক বুলি ঘোষণা কৰা হৈছিল যি ফোর্থ জাজ কেস 2015 ত ওকে ভেৰি ইম্পৰ্টেন্ট হয় আৰু NJAC আইনখন বাতিল কৰা হৈছিল তো কলেজিয়াম সিস্টেম ওয়াজ রিস্টোর আৰু কলেজিয়াম ব্যৱস্থা আৰু পুনৰ বহাল কৰা হৈছিল ওকে ভেৰি ইম্পৰ্টেন্ট হয় সো এইখিনি আমি বহুত আমি ফিক্সুৱেল বস্তু পঢ়িলো ওকে সো এতিয়া আমি আৰ্টিকল নাম্বাৰ বাকি এতিয়া আৰ্টিকলবোৰ আলোচনা কৰিম ওকে আৰ্টিকল নাম্বাৰ 125 কি মেনশন আছে স্যালারিজ এটসেট্রা অফ জাজ তো স্যালারিজৰ বিষয় আছে ন্যায়াধীশৰ দৰমহা আদি স্যালারিজ এলাউন্সেস আর ডিটারমাইন্ড বাই পার্লিয়ামেন্ট তো দৰমহা আৰু ভাত্তা সংসদৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয় ভেৰি ইম্পৰ্টেন্ট হয় আৰ্টিকল 125 ত স্যালারিৰ বিষয় আছে আৰু এলাউন্সেসৰ বিষয় আছে মনত ৰাখিব ওকে আৰু ইয়াক কোনে সংসদৰ দ্বাৰা হে নিৰ্ধাৰণ কৰা হয় ওকে সো আৰ্টিকল 126 appointment of acting chief justice তো অনুচ্ছেদ 126 ত কি আছে কাৰ্যকাৰী ক্ষমা কৰিব কাৰ্য মুখ্য ন্যায়াধীশৰ নিযুক্তি হয় কাৰ্যবাহী মুখ্য ন্যায়াধীশৰ acting chief justiceৰ নিযুক্তি হয় আৰ্টিকল নাম্বাৰ 126 ওকে প্ৰেসিডেন্ট appoint acting chief justice when তো ৰাষ্ট্ৰপতিয়ে কাৰ্যবাহী মুখ্য ন্যায়াধীশক নিযুক্তি দিয়ে যেতিয়া কি হয় chief justice seat is vacant or যেতিয়া মুখ্য ন্যায়াধীশৰ পদ খালি হয় তেতিয়া acting chief justice appoint কৰে প্ৰেসিডেন্টে ওকে chief justice is unable to perform duties যদি মুখ্য ন্যায়াধীশে কৰ্তব্য পালন কৰিবলৈ অসমৰ্থ হয় তেতিয়াও ই acting chief justice appoint কৰে প্ৰেসিডেন্টে ওকে তো ভেৰি ইম্পৰ্টেন্ট হয় এটো ফার্স্ট ফিমেল জাজ অফ সুপ্রিম কোর্ট প্রথম মহিলা সুপ্রিম কোর্টের জাজ হয় জাস্টিস ফাতিমা ভেবি 1989 ত ভেরি ইম্পর্টেন্ট হয় নো ফিমেল জাস্টিস অফ সুপ্রিম কোর্ট টিল ডেট তো এতিয়ালৈকে বৰ্তমানে উচ্চতম ন্যায়ালয়ৰ কোনো মহিলা মুখ্য ন্যায়াধীশ নাই ভেরি ইম্পর্টেন্ট হয় ওকে চিফ জাস্টিস এতিয়ালৈকে হোৱা নাই কিন্তু সুপ্রিম কোর্টৰ কোনখন সৰি ক্ষমা কৰিব এতিয়ালৈকে হোৱা নাই মহিলা জাজ ওকে Next, article number 127. एक सेकंड रबो दे মই হাইকোৰ্টৰ ক্ষেত্ৰত এটা কোৱেশ্চন সুধিম বুলি ভাবিছো হাইকোৰ্ট পালে মই সুধিম আপোনালোকক আৰ্টিকল 127 appointment of ad hoc judge CGI with prior consent of the president and in consultation with a chief justice
of the concerned High Court may request High Court judge qualified for Supreme Court to sit an ad hoc judge, temporary judge in the Supreme Court. Such ad hoc judge enjoy power, jurisdiction and privilege of Supreme Court judge during that time. Very important হয় তো অনুচ্ছেদ 127 তদৰ্থ ন্যায়াধীশৰ নিযুক্তি ad hoc judgeৰ ওকে ৰাষ্ট্ৰপতি পূৰ্ব সন্মতি সাপেক্ষে আৰু সংশ্লিষ্ট উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ সৈতে পৰামৰ্শ কৰি ভাৰতৰ মুখ্য ন্যায়াধীশে CGI উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ হোৱাৰ অৰ্হতা থকা এগৰাকী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক উচ্চতম ন্যায়ালয়ৰ এগৰাকী তদৰ্থ ন্যায়াধীশ অস্থায়ী ন্যায়াধীশ হিচাপে বহিবলৈ অনুৰোধ কৰিব পাৰে ভেৰি ইম্পৰ্টেন্ট হয় ঠিক আছে তো তেনে তদৰ্থ ন্যায়াধীশে সেই সময়ছোৱাত উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ ক্ষমতা এখতিয়াৰ আৰু বিশেষ অধিকাৰসমূহ ভোগ কৰে ওকে নেক্সট Article 128 attendance of retired judge তো টেম্পোরারি জাজ হয় নিহা যেতিয়া সুপ্রিম কোর্টের জাজটো যেনেকে অসমার্থ হয় তেখেত যদি লাইক অনুপস্থিত থাকে তেতিয়া তেও এজ এ এক্টিং জাজ হিসাবে কাম করে ওকে টেম্পোরারি জাজ হিসাবে কাম করে ওকে তেও সুপ্রিম কোর্টের যি চিফ জাস্টিসৰ নিচিনাই কাম কৰিব তেও ওকে Article 128 attendance of retired judge অনুচ্ছেদ 128 অবসরপ্রাপ্ত ন্যায়াধীশৰ উপস্থিতি Retired judge can be invited to sit and act judge of Supreme Court. Very important হয় অলপ আগতে কি কৈছো আমি সুপ্রিম কোর্টের চিফ জাস্টিসে কি হয় কোনো ভোকালিটি কৰিব নোৱাৰে ইন্ডিয়াৰ জুৰিডিকশন মানে ইন্ডিয়াত ওকে বাউন্ডাৰী ভিতৰত ইয়াতে কি দিছে চাও Retired Supreme Court judge can be invited to sit and act as a judge of Supreme Court. অবসরপ্রাপ্ত উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকল উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ হিচাপে বহিবলৈ আৰু কাম কৰিবলৈ আমন্ত্ৰণ জনাব পাৰি ওকে নেক্সট আৰ্টিকল 129 Supreme Court as a court of record তো অনুচ্ছেদ 129 অনুসৰি অভিলেখ আদালত হিচাপে উচ্চতম ন্যায়ালয় ওকে court of record বুলি কয় মনত ৰাখিব আৰ্টিকল 128 কোৱেশ্চন আহে ডাইৰেক্টলি সুপ্ৰিম কোৰ্ট এজ এ কোৰ্ট অফ ৰেকৰ্ড এইটো লাইন আপোনালোকে মনত ৰাখিব আৰ্টিকল 129 ত আছে সুপ্ৰিম কোৰ্ট ইজ এ কোৰ্ট অফ ৰেকৰ্ড উচ্চতম ন্যায়ালয় এখন অভিলেখ আদালত ইটস ডিসিশন আর প্ৰিজাৰ্ভ এজ লিগেল প্ৰেসিডেন্ট ওকে যাৰ সিদ্ধান্তসমূহ আইনী নিজৰ হিচাপে সংৰক্ষণ কৰা হয় ওকে নজিৰ হিচাপে ক্ষমা কৰিব নজিৰ হিচাপে সংৰক্ষণ কৰা হয় কি আছে আৰু has power to punish for contempt of court তো কি হয় আদালতত অবমাননাৰ বাবে শাস্তি দিয়াৰ ক্ষমতা ইয়াৰ আছে ভেৰি ইম্পৰ্টেন্ট হয় আৰ্টিকল 123 কি আছে সিট অফ সুপ্ৰিম কোৰ্ট সুপ্রিম কোর্টের ন্যায়ালয়ের আসনের উপর আছে উচ্চতম ন্যায়ালয়ের আসনের উপর আছে অনুচ্ছেদ 130 The seat of Supreme Court is at Delhi উচ্চতম ন্যায়ালয়ের আসন দিল্লিত অবস্থিত সকলে জানে মন্টন Supreme Court can sit elsewhere if CGI recommend and president approve তো ভেরি ইম্পর্টেন্ট হয় যদি মুখ্য ন্যায়াধীশে পরামর্শ দিয়ে আৰু ৰাষ্ট্ৰপতি অনুমোদন জনায় তেন্তে উচ্চতম ন্যায়ালয় আন ঠাইতো বহিব পাৰে তো সিট আছে আমাৰ দিল্লীত আছে কিন্তু যদি প্ৰেসিডেন্ট আৰু চিফ জাস্টিসে যদি ৰিকমেন্ড কৰে তেতিয়ালে যতে যতে বহিব পাৰে সুপ্ৰিম কোৰ্ট ওকে আৰ্টিকল 131 অৰিজিনাল জুৰিডিকশন অফ সুপ্ৰিম কোৰ্ট অনুচ্ছেদ 131 উচ্চতম ন্যায়ালয়ৰ মুখ্য এখতিয়াৰ বিলাক চাও হওক
Supreme Court has exclusive original jurisdiction in disputes. তো উচ্চতম ন্যায়ালয়ৰ নিম্নলিখিত বিবাদসমূহৰ ক্ষেত্ৰত একমাত্ৰ মূল এখতিয়াৰ আছে, jurisdiction আছে। ওকে, কি আছে চাওঁ আহক। Between government of India and one or more state, ভাৰত চৰকাৰ আৰু এখন বা তাতোধিক ৰাজ্যৰ মাজত ৰিসেন্টলি এটা তামিলনাডু আৰু ভাৰত চৰকাৰৰ মাজত এটা কেছ চলিছিল, য'ত তাতে ৰাষ্ট্ৰপতিয়ে তেখেতৰ আৰ্টিকল 143 ইউজ কৰিছিল না। তেখেতে কি বিচাৰিছিলে ৰাষ্ট্ৰপতি আৰ্টিকল 143 কি ব্যৱধান আছে আমি পঢ়িছিলো অলৰেডি ৰিসেন্টলি তামিলনাডুৰ কেছটোত। আমাৰ দ্ৰৌপদী মুৰ্মুৱে ইউজ কৰিছিলে এডভাইজাৰি বিচাৰিব পাৰে হয় না আমাৰ প্ৰেসিডেন্টে এডভাইজারি jurisdiction to the Supreme Court of India, তো আর্টিকেল 143 মেনশন আছে এইটো, ঠিক আছে। ওকে, নেক্সট আমি কি আছিল ভাৰত চৰকাৰৰ আৰু এখন তাতোধিক মাজত ৰাজ্যৰ মাজত between government of India and any state or one side and one or more state or the other side. Okay, এফালে ভাৰত চৰকাৰ আৰু যিকোনো ৰাজ্য বা ৰাজ্যসমূহৰ আৰু আনফালে এডল বা তাতোধিক ৰাজ্যৰ মাজত। ওকে, এইবিলাক jurisdiction আছে। between two or more state, দুখন বা তাতোধিক ৰাজ্যৰ মাজত yes নিহা correct। আর্টিকেল 131(8) কি আছে introduced by 42nd Constitution Amendment Act 1976. It granted Supreme Court exclusive authority to determine the validity of central laws. It was further replaced by 43rd Constitution Amendment 1977. তো অনুচ্ছেদ 131 কোৱাত মতে 1976 চনত 42তম সংশোধনীৰ জৰিয়তে ইয়াক অন্তৰ্ভুক্ত কৰা হৈছিল। ই কেন্দ্ৰীয় আইনসমূহৰ বৈধতা নিৰ্ধাৰণ কৰিবলৈ উচ্চতম ন্যায়ালয়ৰ একমাত্ৰ কৰ্তৃত্ব প্ৰদান কৰিছিল। ইয়াক পৰৱৰ্তী সময়ত 1977 চনত 43তম সংবিধান সংশোধনীৰ দ্বাৰা বাতিল কৰা হয়। টেলিগ্ৰাম চেনেল কোনে কোনে জয়েন কৰা নাই, টেলিগ্ৰাম চেনেল জয়েন কৰিব। মই ডেইলি তাতে কাৰেন্ট এফেয়াৰ দি আছো, সো আপোনালোকে আপডেটও থাকিব পাৰিব অলপ কাৰেন্ট এফেয়াৰ বিলাক। মই আৰু ভাবিছো মই সানডে কারেন্ট এফেয়ারও ক্লাস কৰিম, মানে মান্থলি কারেন্ট এফেয়ার যিকোনো মাহৰ এটা সানডে। ওকে, মই ভাবিছো এইটো সানডে আপোনালোকে যদি কয় এইটো সানডে মই দিনত 12টা বজাৰ পৰা কারেন্ট এফেয়ার জানুৱাৰীৰ ফুল কারেন্ট এফেয়ার মই কভাৰ কৰিম বুলি ভাবিছো। মই ৰৈ দিছো 30 সেকেন্ড, আপোনালোকে কমেন্ট কৰক কোনে কোনে ইন্টারেস্টেড হয় কারেন্ট এফেয়াৰৰ ক্লাছৰ কাৰণে মান্থলি কারেন্ট এফেয়ার। আচ্ছা, পল্লৱী কৰিছে, ইয়েস আপোনাক পাইছো মই। আদার্স প্লিজ জয়েন টেলিগ্রাম চেনেল। ওকে, তাত আপোনালোকে আপডেট থাকিব পাৰিব কারেন্ট এফেয়াৰৰ ডেইলি কারেন্ট এফেয়াৰৰ মই অলপ বাইট দি দিওঁ তাতে। জয়েন কৰা নাই, জয়েন কৰিব ডিলিট। ওকে, কারেন্ট এফেয়ার লাগে নিয়া, ইয়েস সানডে আপোনালোকে যদি কয় সকলোৱে দেন ডেফিনেটলি মই কারেন্ট এফেয়াৰৰ ক্লাছ লৈ আনিম মান্থলি, আমাৰ জানুৱাৰী মাহৰ কারেন্ট এফেয়ার লৈ আনিম। ওকে, তাৰপিছত নেক্সট সানডে কাৰণ ফেব্ৰুৱাৰী শেষ হ'বই অলমোষ্ট, তো ফেব্ৰুৱাৰীৰো লৈ আনিম নেক্সট সানডে। এইটো ৰবিবাৰ ভাবিছো কারেন্ট এফেয়ার লৈ আনিম কমপ্লিট জানুৱাৰী মাহৰ আসাম এণ্ড ইণ্ডিয়া যিমান মানে গোটেই কভাৰ কৰিম ভাবিছো। লিংকটো আছে দিলীপ, মোৰ আপুনি চোৱা নাই চাগে, মোৰ চেনেলটো চাব এবাৰ, তাতে চেনেলটোত গ'লে পাব টেলিগ্রাম লিংক, জিলিকি আছে। ওকে, দেন নেক্সট আমি পঢ়ো আর্টিকেল 132 appellate jurisdiction of Supreme Court constitutional matters। তো অনুচ্ছেদ 132 উচ্চতম ন্যায়ালয়ৰ আপিল এখতিয়াৰ সংবিধানৰ বিষয়। ওকে, সংবিধানৰ বিষয়ত আপিল এখতিয়াৰ কৰিব পাৰে। by the way of appeal from high court is constitutional matter। তো সংবিধানিক বিষয়ত উচ্চ ন্যায়ালয়ৰ পৰা আপিলৰ জৰিয়তে ওকে তো সুপ্ৰিম কোৰ্ট ইয়াতে ইনভলভ হ'ব পাৰিব। ওকে, আর্টিকেল 133 appellate jurisdiction of Supreme Court civil matter। so civil matter তো মানে
আমাৰ সুপ্ৰিম কোৰ্ট ইনভলভ হ'ব পাৰে তেওঁলোকৰ জুৰিডিকশ্যন থাকিব সুপ্ৰিম কোৰ্টৰ উচ্চতম ন্যায়ালয়ৰ আপিল এখতিয়াৰ দিবানী বিষয়ত ওকে appeal to Supreme Court from High Court or judgment in civil cases like property, marriage, divorce, etc. তো দিবানী গোচৰ যেনে সম্পত্তি বিবাহ বিচ্ছেদ আদিৰ ৰায়ৰ ওপৰত উচ্চ ন্যায়ালয়ৰ পৰা উচ্চতম ন্যায়ালয়লৈ আপিল ঠিক আছে যদি কেছ কিবা হাই কোৰ্টত সলভ হোৱা নাই তেতিয়া উচ্চতম ন্যায়ালয়লৈ যাব পাৰে হয়নে Article 134 কি আছে appellate jurisdiction criminal matter তো অনুচ্ছেদ 136 এইবিলাক ভেরি ইম্পর্টেন্ট দেই অনুচ্ছেদ 136 আপিল এখতিয়াৰ ফৌজদাৰী বিষয় ক্ৰিমিনেল মেটাৰছত সুপ্ৰিম কোৰ্টৰ হস্তক্ষেপ কৰিব পাৰে ওকে 135 মতে ফেডাৰেল কোৰ্ট পাৱাৰ্স 135 ফেডাৰেল কোৰ্টৰ ক্ষমতা ওকে Supreme Court can exercise power of a federal court under the pre-constitution laws. তো উচ্চতম ন্যায়ালয়ৰ সংবিধান পূৰ্ব আইনৰ অধীনত ফেডাৰেল কোৰ্টৰ ক্ষমতা প্ৰয়োগ কৰিব পাৰে ওকে ওকে জয়েন কৰি লব দিলি মই তাতে হেয়া দিছো এমসিকিউ দিছিলো বাট এতিয়া ভাবিছো মই কারেন্ট এফেয়ার ডেইলি কারেন্ট এফেয়ার ডেইলি বেসিছত তাত আপডেট কৰি যাম আগৰ পৰা হোৱা নাছিলে সো নতুনকে ক্ৰিয়েট কৰা হৈছে হেতু কাৰণে বাকি যি জানুৱাৰী যিমান কারেন্ট এফেয়ার হৈছে মই এই কামিং সানডেত মই এটা ক্লাস লৈ আনিম কমপ্লিট মান্থলি কারেন্ট এফেয়ার হৈছে ওকে আপোনালোকে 2026 এক্সামৰ কাৰণে আগৰ কারেন্ট এফেয়ার চাই লাভ নাই ঠিক আছে আমাৰ যদি যি কোনো এক্সামে হলে মানে লেটেস্ট 6 মান্থৰ কারেন্ট এফেয়ার চাই লাগে তো আমাৰ মোৰ সম্ভৱ আমাৰ অসমৰ এক্সাম আৰু সাপোজ জুন জুলাইৰ আগতো বেলেগ এক্সাম নাই সাগে এটা এক্সাম আহিব যোনটো কি হৈছিল ডিএইচএস ৰ এক্সাম আহি আছে ন কেতিয়া আহিব বৰ্তমান ঠিক হোৱা নাই কোনোবা আপডেট পাইছে নেকি কোনে কোনে দিছে ডিএইচএস ৰ এক্সাম সায়েন্সৰ 10টা কোৱেশ্চন আহে ডিএইচএস ত কিন্তু মনত ৰাখিব আৰ্টিকল 136 স্পেশাল লিভ টু আপিল তো অনুচ্ছেদ 136 আপিলৰ বাবে বিশেষ অনুমতি দিয়া আছে Supreme Court can grant special leave to appeal from any court, tribunal, judgment, except those related to armed forces, courts or military tribunals, court, martial, okay? তো উচ্চতম ন্যায়ালয়ে কি যিকোনো আদালতত ট্ৰিবিউনেলৰ ৰায়ৰ বিৰুদ্ধে আপিল কৰিবলৈ বিশেষ অনুমতি দিব পাৰে সশস্ত্ৰ বাহিনী আদালত বা সামৰিক ট্ৰিবিউনেল কোৰ্ট মার্শালৰ হৈতে জড়িত ৰায়ৰ বাহিৰে ভেরি ইম্পর্টেন্ট দে স্টেটমেন্ট বেস কোয়েশ্চন ডাইরেক্ট উঠাই দিব এইবিলাক লাইন এটা লাইন ইয়েস ডিএইচএস ইয়েস এপ্লাই কৰিছে ওকে তাৰ ডিএইচএস ৰ কাৰণে ইম্পর্টেন্ট হ'ব কারেন্ট এফেয়ার্স আৰু মই সায়েন্সৰ বেচ এটা লৈ আছো তাৰ পৰা আপোনালোকে কৰিব পাৰিব সায়েন্স খিনিও কৰিব পাৰিব বায়োলজি ফিজিক্স কেমিষ্ট্ৰি ওকে এইটো ইউটিউবতে ফ্ৰীলি হ'ব মই যোৱাকালি মেনশন কৰিছো জুডিশিয়াল ৰিভিউ বৰ্ডৰ ফ্ৰম দা ইউএছ কনস্টিটিউশন ভেরি ইম্পর্টেন্ট দেই এইটো মনত ৰাখিব ন্যায়িক সমীক্ষা বা পৰ্যালোচনা কি হৈছে আমেৰিকাৰ সংবিধানৰ পৰা লোৱা হৈছে ভেরি ইম্পর্টেন্ট ঠিক আছে ডাইৰেক্ট খুদে জুডিশিয়াল ৰিভিউ আমাৰ এডিআৰিত সুধিছিল নেকি এইটো কোনে কোনে এডিআৰি দিছি গম পাব এডিআৰিত সুধা যেন লাগিছে এইবাৰ এডিআৰি 2025 ৰ এডিআৰিত সুধিছে যে জুডিশিয়াল ৰিভিউৰ বিষয় জুডিশিয়াল রিভিউ এইবাৰ এডিআৰি সুধিছিল নে এইটো কোৱেশ্চন যোনে এডিআৰি দিছে বা প্ৰিভিয়াস শেয়াৰ চাইছে গম পাইছে মই অলপ পাহৰিছো সুধিছে যেন লাগিছে মনত পৰিছে অলপ আৰ্টিকল 137 ৰিভিউ অফ জাজমেন্ট অনুচ্ছেদ 137 মতে ৰায়ৰ পুনৰীক্ষণ কৰিব পাৰে সুপ্ৰিম কোৰ্টে ওকে সুপ্ৰিম কোৰ্ট ক্যান ৰিভিউ ইটস ওন জাজমেন্ট অর অর্ডার ভেরি ইম্পর্টেন্ট হয় উচ্চতম ন্যায়ালয়ে নিজৰ ৰায় বা আদেশ পুনৰীক্ষণ কৰিব পাৰে ওকে আৰ্টিকল বিলাক মনত কৰিব নে ভেরি ইম্পর্টেন্ট হয় আৰ্টিকল 138 এনলাৰ্জমেন্ট অফ সুপ্ৰিম কোৰ্ট জুৰিডিকশ্যন তো অনুচ্ছেদ 138 কি আছে উচ্চতম ন্যায়ালয়ৰ এখতিয়াৰ সম্প্ৰসাৰণ কৰিব পাৰে ওকে ওকে পিআই কোড পাইছো আহিছিল পাহৰিলো ওকে মোক মই এডিআৰিতে লাগি হৈ কৰিম এডিআৰি মানে তেতিয়া ভালদৰে হৈ যাব আহিছিল এইটো
পাৰ্লিয়ামেণ্ট মে এক্সটেণ্ড সুপ্ৰিম কোৰ্ট জুৰিডিকশ্যন বাই ল ভেৰি ইম্পৰ্টেণ্ট হয় সংসদে আইনৰ দ্বাৰা উচ্চতম ন্যায়ালয়ৰ এখতিয়াৰ সম্প্ৰসাৰিত কৰিব পাৰে ওকে আৰ্টিকল 139 কি আছে পাৱাৰ টু ইছ্যু চাৰ্টেন ৰিটস ভেৰি ইম্পৰ্টেণ্ট হয় চাৰ্টেন ৰিটস ইছ্যু কৰিবৰ কাৰণে পাৱাৰ আছে সুপ্ৰিম কোৰ্ট আৰ্টিকল 139 অনুসৰি অনুচ্ছেদ 139 অনুসৰি নিৰ্দিষ্ট লেখ ৰিট বুলিও ক'ব পাৰি লেখ বা ৰিট বুলি জাৰি কৰাৰ ক্ষমতা আছে সুপ্ৰিম কোৰ্টৰ Supreme Court can issue writ for enforcement of fundamental rights given under Article 32. Very Article 32 কি বুলি কয় কমেন্ট কৰক নিহা পল্লৱী দিলীপ আৰু বি আৰ আম্বেদকাৰে আৰ্টিকল 32 কি বুলি কৈছিলে ইয়ে টোটেল 5 ৰাইটস বি আৰ আম্বেদকাৰে আৰ্টিকল 32 কি বুলি কৈছিলে অনুচ্ছেদ 32 অধীনত প্ৰদান কৰা মৌলিক অধিকাৰ বলবৎ কৰাৰ বাবে উচ্চতম ন্যায়ালয়ৰ লেখ জাৰি কৰিব পাৰে ফৰ আদাৰ পাৰপজ ইটস ৰিকুৱাৰ পাৰ্লিমেণ্টাৰী পাৰমিশন অন্যান্য উদ্দেশ্যৰ বাবে কি হয় ইয়াৰ সংসদীয় অনুমতিৰ প্ৰয়োজন হয় ওকে আৰ্টিকল 140 এনচিলাৰী পাৱাৰ অফ সুপ্ৰিম কোৰ্ট সো অনুচ্ছেদ 140 উচ্চতম ন্যায়ালয়ৰ অনুষংগিক ক্ষমতা আছে এনচিলাৰী পাৱাৰ আছে ভেৰি ইম্পৰ্টেণ্ট হয় আৰ্টিকল 140 ওকে yes total 5 dates আছে okay article 141 law declared by supreme court to be binding to all courts very important হয় article 141 মতে কি আছে yes right to constitutional remedies yes thank you নিহা বাকি বাৰু আনসাৰ কৰিব আপোনালোকে law declared by supreme court to be binding to all courts to অনুচ্ছেদ 141 কি আছে উচ্চতম ন্যায়ালয়ে ঘোষণা কৰা আইন সকলো আদালতৰ বাবে বাধ্যতামূলক হয় ওকে আৰ্টিকল 142 এনফোর্সমেন্ট অফ অর্ডারস অনুচ্ছেদ 142 কি আছে আদেশৰ বলবৎ কৰা আদেশবোৰ বলবৎ কৰা ওকে সুপ্ৰিম কোৰ্ট মে পাস ডিগ্ৰী বা অর্ডার ফর কমপ্লিট জাস্টিস সো সম্পূৰ্ণ ন্যায়ৰ বাবে উচ্চতম ন্যায়ালয়ে যিকোনো আদেশ জাৰি কৰিব পাৰে ভেৰি ইম্পৰ্টেন্ট ঠিক আছে আর্টিকল 143 এডভাই অলরেডি আমি পঢ়িলো হয় না এডভাইজারি জুরিডিকশন অনুচ্ছেদ 143 পরামর্শদান এখতিয়ার আছে ওকে প্রেসিডেন্ট মে রেফার টু কাইন্ডস অফ ম্যাটার টু সুপ্রিম কোর্ট ফর এডভাইস ভেরি ইম্পর্টেন্ট হয় তো আমার রাষ্ট্রপতিয়ে ভারতের রাষ্ট্রপতি দুই ধরনের বিষয়ে পরামর্শৰ বাবে উচ্চতম ন্যায়ালয়ে প্ৰেৰণ কৰিব পাৰে আমি অলরেডি কৈছিলো অলপ আগতে নিহাও কমেন্ট দিছিলে যেনেকে কি হয় প্রি কনস্টিটিউশনাল ম্যাটার সংবিধান পূর্ব বিষয় ওকে আৰু ম্যাটার অফ জেনারেল ইম্পর্টেন্স সাধারণ গুরুত্বপূর্ণ বিষয় ওকে ভেরি ইম্পর্টেন্ট হয় আর্টিকল 143 এইবাৰ তো পুরা নিউজত আছিল এইটো হাইলাইট সকলে মনত ৰাখিব হয়তো ঠিক আছে in pre-constitutional matter supreme court must give its advice to president and in both cases the advice is not binding on him very important হয় তো কি হয় সংবিধানৰ পূৰ্ব বিষয়ত উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰপতিক পৰামৰ্শ দিয়াটো বাধ্যতামূলক আৰু দুয়োটা ক্ষেত্ৰতে এই পৰামৰ্শ তেওঁৰ বাবে বাধ্যতামূলক নহয় ঠিক আছে নেক্সট অলপ কমপ্লিকেটেড হয় মনত ৰাখিব লাইনটো Article 144 Civil and Judicial Authorities to act in aid of Supreme Court অনুচ্ছেদ 146 দিবানী আৰু ন্যায়িক কৰ্তৃপক্ষই উচ্চতম ন্যায়ালয়ৰ সহায়ক হিচাপে কাম কৰিব লাগে Article 145 কি Rules of Court etc আছে অনুচ্ছেদ 145 আদালতৰ নিয়ম আদি আছে নিয়ম নীতি বিলাক আছে Supreme Court can make its own procedural rules with president approval as long as it does not conflict with the law made by parliament very important হয় উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰপতিৰ অনুমোদন সাপেক্ষে নিজৰ পদ্ধতিগত নিয়মসমূহ প্ৰস্তুত কৰিব পাৰে যেতিয়ালৈকে সেইবোৰ সংসদে প্ৰস্তুত কৰা আইনৰ সৈতে সংঘাত নহয় ওকে মই আপোনালোকক গ্যাৰান্টি দি কৈছো যি সকলে আমাৰ পলিটি বা হিষ্টৰী এনেকুৱা এই ব্যাচটো চাইছে আপোনালোকে 2026 APSC প্ৰিলিমছটো বহিব পাৰিব যদি ভালদৰে ৰিভিজন কৰে হা জিকে অনলি ৰিভিজন নিডেড ওকে জিকেৰ কাৰণে অনলি ৰিভিজনৰ প্ৰয়োজন বেলেগ একো কৰিব নালাগে
খালি মাল্টিপল টাইমছ ৰিভিজন দিয়ক আৰু আপোনালোকে এইটো চাই আপোনালোকে এপিএসসি প্ৰিলিমছত বহিব পাৰে আৰু এটা ইম্পৰ্টেন্ট লাইন ইয়াত এড কৰা গৈছে এনসিআৰটি পৰা ওকে আৰ্টিকল 146 কি আছে অফিচাৰ এণ্ড সাৰ্ভেন্ট অফ সুপ্ৰিম কোৰ্ট অনুচ্ছেদ 146 ত উচ্চতম ন্যায়ালয়ৰ বিষয় আৰু কৰ্মচাৰী সকলৰ বিষয় আছে এপইন্টমেন্ট যেনেকে সুপ্ৰিম সিজিআই অফ সুপ্ৰিম কোৰ্ট এপইন্ট দা কোৰ্টছ অফিচাৰ এণ্ড ষ্টাফ নিযুক্তি কি হয় উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে আদালতৰ বিষয় আৰু কৰ্মচাৰীসকলক নিযুক্তি দিয়ে ভেৰি ইম্পৰ্টেন্ট হয় সাৰ্ভিস কন্ডিশন আছে CGI set the rules for staff employment and salaries to সেৱাৰ শৰ্ত মুখ্য ন্যায়াধীশে কৰ্মচাৰী নিযুক্তি আৰু দৰমহাৰ বাবে নিয়ম নিৰ্ধাৰণ কৰে নেক্সট 146 তে আমাৰ এক্সপেন্সেস বিলাকো আছে ওকে The Supreme Court operating costs like staff salaries and pension are paid from the very important consolidated fund of India very important day etu to boy উচ্চতম ন্যায়ালয়ৰ পৰিচালনাৰ বয় যেনে কৰ্মচাৰী দৰমহা পেনশন আদি ভাৰতৰ সঞ্চিত নিধিৰ পৰা পৰিশোধ কৰা হয় কনসলিডেটেড ফাণ্ডৰ পৰা দিয়া হয় very important day salaries আৰু পেনশন বোৰ এটো মনত ৰাখিব এটো লাইন next Article 147 interpretation ব্যাখ্যা Constitution clarifies that when interpreting the Constitution any significant legal question should also be considered Government of India Act 1935 Indian Independence Act 1947 and related others an amendment to both of these acts তো সংবিধানে স্পষ্ট কৰি দিছে যে সংবিধানৰ ব্যাখ্যা কৰাৰ সময়ত যিকোনো গুৰুত্বপূৰ্ণ আইনী প্ৰশ্ন বিবেচনা কৰিব লাগে ভাৰত চৰকাৰ আইন 1935 ভাৰতীয় স্বাধীনতা আইন 1947 আৰু এই দুখন আইনৰ সৈতে জড়িত আদেশ আৰু সংশোধনী সমূহ ওকে নেক্সট আমি দিয়া সুপ্ৰিম কোৰ্ট কমপ্লিট কৰিলো সো নেক্সট আমি হাই কোৰ্ট পঢ়িম সো সকলোই আছে কোনবাই ব্ৰেক লবলে পানী চানি খালে পানী চানি খাই লক আমি হাই কোৰ্ট পঢ়িম ওকে মই অলপ খাই লৈছো পানী খাই আছো মাজে মাজে বাট আৰু অলপ পিয়া লাগিছে খাই লৈছো আপোনালোকে খাই লক জাস্ট 1 মিনিটৰ ব্ৰেক লৈছো ওকে ওকে তেতিয়ালে স্টার্ট কৰো হাই কোর্ট পার্ট 6 আছে হাই কোর্ট অলপ লেট হল বিশ্বজিৎ একো নয় এতিয়া পৰা স্টার্ট কৰক একো নয় ওকে বিশ্বজিৎ সো স্টার্ট কৰো এতিয়া আমি হাই কোর্ট বিশ্বজিৎ যে হাই কোর্ট বাকি যিখিনি আগৰ বিলাক আছে আপোনালোকে ৰেকৰ্ডেড ফৰ্মত চাই লব যিবিলাক লেট কে যি সকলে লেট কে জয়েন কৰিছে আপোনালোকে ৰেকৰ্ডেড ফৰ্মত চাই লব বাকি এতিয়াৰ পৰা আমি হাই কোৰ্ট পঢ়িম হাই কোৰ্ট খিনি ভালদৰে পঢ়ক তেতিয়া বাকি খিনি ৰেকৰ্ডেড ফৰ্মত পাই যাব সো পার্ট 6 ত আছে হাই কোর্ট ষষ্ঠ অংশ আছে উচ্চ ন্যায়ালয় আছে আৰ্টিকল 214 পৰা 231 ওকে আৰ্টিকল 214 কি আছে এস্টাব্লিশমেন্ট অফ হাই কোর্ট উচ্চ ন্যায়ালয়ৰ প্ৰতিষ্ঠাৰ বিষয় আছে বা গঠনৰ বিষয় আছে ওকে each state shall have a high court very important হয় প্ৰতিখন ৰাজ্যৰে এখনকৈ উচ্চ ন্যায়ালয় থাকিব এইটো আৰ্টিকল 214 আছে ঠিক আছে 215 কি আছে হাই কোর্ট টু বি কোর্ট অফ ৰেকৰ্ড ঠিক আছে যেনেকৈ উচ্চতম ন্যায়ালয় আছিল হয় না অভিলেখ আদালত হিচাপে উচ্চ ন্যায়ালয় ঠিক আছে কোর্ট অফ ৰেকৰ্ড বুলি কয় হাই কোর্টক ওকে 216 ত কি আছে কনস্টিটিউশন অফ হাই কোর্ট
উচ্চ ন্যায়ালয়ৰ গঠন ইয়াতে প্ৰতিষ্ঠা এষ্টাব্লিছ আৰু 216 কনষ্টিটিউচন ভেৰি ইম্পৰ্টেন্ট কনফিউজ নহব এইটো one chief justice and other judge as parliament may decide to এগৰাকী মুখ্য ন্যায়াধীশ থাকিব আৰু সংসদে নিৰ্ধাৰণ কৰা অনুসৰি অন্যান্য ন্যায়াধীশসকল লৈ গঠিত হ'ব আমাৰ হাইকোৰ্ট ওকে ভেৰি ইম্পৰ্টেন্ট বাকি আৰ্টিকল 217 ত কি আছে appointment and condition of judge তো 217 নং অনুচ্ছেদত ন্যায়াধীশৰ নিযুক্তি আৰু চৰ্তসমূহৰ বিষয় আছে appointment of high court judge is done by president after consultation with chief justice of india ক্ষমা কৰিব consultation ক্ষমা কৰিব chief justice of india governor of state chief justice of high court তো উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ নিম্নলিখিত ব্যক্তিসকলৰ সৈতে পৰামৰ্শ কৰি ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে ভাৰতৰ মুখ্য ন্যায়াধীশ ৰাজ্যৰ ৰাজ্যপাল আৰু উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কলেজিয়াম ওকে নেক্সট ম্যাক্সিমাম এজ ফৰ হাই কোৰ্ট জাজ কিমান হয় 62 ইয়াৰ্স সুপ্ৰিম কোৰ্টৰ কিমান আছিল আমি পঢ়িছিলো উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ সৰ্বাধিক বয়স 62 বছৰ হয় সুপ্ৰিম কোৰ্টৰ কিমান আছিল কমেন্ট কৰিব হাই কোৰ্ট জাজ shall had his resignation to the president তো উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশে ৰাষ্ট্ৰপতিলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিব ওকে his removal process is same as supreme court judge তো তেওঁৰ অপসাৰণ পদ্ধতি উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ সৈতে একে হয় হাই কোৰ্ট কোৱালিফিকেশন অৰ্হতাৰ বিষয়ে পঢ়ুৱা হওক অৰ্হতাৰ বিষয়ে পঢ়ো Sixty five পল্লৱী yes অৰ্হতাৰ কোৱালিফিকেশন কি লাগিব 10 ইয়াৰ্স এডভোকেট অফ হাই কোৰ্ট উচ্চ ন্যায়ালয়ৰ 10 বছৰ অধিবক্তা হিচাপে তেওঁ কাম কৰিব লাগিব সেৱা কৰিব লাগিব অথবা কি হয় 10 ইয়াৰ্স হোল্ডিং জুডিশিয়াল অফিস 10 বছৰ ধৰি ন্যায়িক পদত অধিষ্ঠিত হোৱা থাকিব লাগিব ঠিক আছে ভেৰি ইম্পৰ্টেন্ট হয় সুপ্ৰিম কোৰ্টৰ কাৰণে কি আছিল অৰ্হতা নো প্ৰভিজন ফৰ ডিস্টিংগুইশ্ড জুৰিষ্ট ইন হাই কোৰ্ট উচ্চ ন্যায়ালয়ত বিশিষ্ট আইনজ্ঞৰ কোনো ব্যৱস্থা নাই কিন্তু সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত কি আছিল এটা বিশিষ্ট আইনজ্ঞ হ'ব লাগিব ৰাষ্ট্ৰপতিৰ দৃষ্টিত হয়নে আৰ্টিকল 218 ত কি আছে 218 এপ্লিকেশন of certain provisions অনুচ্ছেদ 218 কিছুমান বিধানৰ প্ৰয়োগ আছে ওকে appeal supreme court judge removal procedure to high court judge judge inquiry act 1968 উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ অপসাৰণ পদ্ধতি উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ ক্ষেত্ৰতো প্ৰযোজ্য হয় ন্যায়াধীশৰ অনুসন্ধান আইন 1961 জৰিয়তে এপ্লাই সা মই আপিল কৰিছিলো ওকে আৰ্টিকল 219 oath or affirmation আছে 219 শপত আৰু ঘোষণাৰ বিষয় আছে High Court just take oath before the governor. Very important হয় উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলে ৰাজ্যপালৰ সন্মুখত শপত গ্ৰহণ কৰে আৰ্টিকল 220 কি আছে ৰেষ্ট্ৰিকশন অন প্ৰেক্টিস আফটাৰ ৰিটায়াৰমেন্ট অনুচ্ছেদ 220 কি আছে অৱসৰৰ পিছত ওকালতি কৰাৰ ক্ষেত্ৰত বাধা কি আছে former high court judge cannot practice law before any court except Supreme Court or an other high court. So very important hoy. Except Supreme Court aro other high court উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ সকলে উচ্চতম ন্যায়ালয় সুপ্ৰিম কোৰ্ট আৰু অন্যান্য উচ্চ ন্যায়ালয়ৰ হাই কোৰ্টৰ বাহিৰে
আন কোনো আদালততে ওকালতি কৰিব নোৱাৰিব। আৰ্টিকল 221 কি আছে চেলাৰিজ এণ্ড এলাউন্সেছ আছে সেম কনসলিডেটেড ফান্ডৰ পৰা হয় এটো ঠিক আছে। 211 কি আছে দৰমহা আৰু ভাত্তাৰ বিষয় আছে salaries and allowances are drawn from consolidated fund of state while pension are drawn from consolidated fund of India very important হয় তো সুপ্ৰিম কোৰ্টৰ বিষয়সকলক যি পেনশন আৰু salaries আছে হেতু কি হয় consolidated fund of India পৰা আহে কিন্তু চাওক salaries and allowances are drawn from consolidated fund of state মানে salaries আৰু এলায়েন্স হাইকোৰ্টৰ কাৰণে কি হয় ষ্টেটৰ পৰা হয় ঠিক আছে সঞ্চিত নিধি ষ্টেটৰ পৰা আহে কিন্তু যি পেনশন আছে এটো সঞ্চিত নিধি আমাৰ ইন্ডিয়াৰ পৰা আহে ঠিক আছে ভেৰি ইম্পৰ্টেন্ট হয় এটো কনফিউজ মানে আমাৰ স্টেটমেন্ট বেস কোৱেশ্চনে ডাইৰেক্ট উঠাই দি দিব পাৰে ওকে দৰমহা আৰু ভাত্তাসমূহ ৰাজ্যিক সঞ্চিত নিধিৰ কনসলিডেটেড ফান্ড অফ ষ্টেটৰ পৰা দিয়া হয় আনহাতে পেনশনৰ পেনশন ভাৰত সঞ্চিত নিধিৰ কনসলিডেটেড ফান্ড অফ ইণ্ডিয়াৰ পৰা দিয়া হয় ভেৰি ইম্পৰ্টেন্ট হয় ওকে salaries allowances pensions and leaves and pensions right are determined by the parliament তো দৰমহা ভাত্তা ছুটি পেনশনৰ অধিকাৰসমূহ সংসদৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয় ওকে মনত ৰাখিব নেক্সট আৰ্টিকল 222 ট্ৰান্সফাৰ অফ জাজ সো জাজৰ ন্যায়াধীশসকলৰ বদলিৰ বিষয় আছে ট্ৰান্সফাৰৰ বিষয় আছে বদলিৰ বিষয় President can transfer High Court judge after consultation with CGI তো ভাৰতৰ মুখ্য ন্যায়াধীশৰ সৈতে পৰামৰ্শ কৰি ৰাষ্ট্ৰপতি উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক বদলি কৰিব পাৰে নেক্সট ৰিসেন্টলি এটা দিল্লী হাইকোৰ্টৰ এটা কেছ হৈছিল এজন হাইকোৰ্টৰ জাজৰ ঘৰত বহুত টকা পোৱা গৈছিল আপোনালোকে দেখিছেনে যত জুই লাগিছিল ঘৰটোত তেওঁৰ ফাৰ্ম হাউস আছিল নেকি সিকিউৰিটি গাৰ্ডৰ তাৰ পিছত তেওঁক বদলি কৰা গৈছে হয়না ট্ৰান্সফাৰ কৰিছিল আৰ্টিকল 223 এপইন্টমেন্ট অফ এক্টিং চিফ জাস্টিস অনুচ্ছেদ 223 yes yeah 223 কাৰ্যবাহী মুখ্য ন্যায়াধীশৰ নিযুক্তি The president can appoint an acting chief justice when ৰাষ্ট্ৰপতিয়ে কাৰ্যবাহী মুখ্য ন্যায়াধীশৰ নিযুক্তি দিব পাৰে যেতিয়া অলৰেডি আমি পঢ়িলো হাই কোৰ্ট সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত The office of chief justice of high court is vacant or উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ পদ খালি থাকে অথবা তেতিয়া acting chief justice appoint কৰিব পাৰে প্ৰেসিডেন্টে The chief justice is unable to perform duties due to absence or any other reason যদি অনুপস্থিত বা আন কোনো কাৰণত মুখ্য ন্যায়াধীশ গৰাকীয়ে কৰ্তব্য পালন কৰিবলৈ অসমৰ্থ হয় তেতিয়া এক্টিং জাজ চিফ জাস্টিস এপইন্ট কৰিব পাৰে প্ৰেসিডেন্টে ওকে নেক্সট আৰ্টিকল 224 কি আছে এপইন্টমেন্ট অফ এডিশনাল এন্ড এক্টিং জাজ অনুচ্ছেদ 224 কি আছে অতিৰিক্ত আৰু কাৰ্যবাহী ন্যায়াধীশৰ নিযুক্তিৰ বিষয় আছে এডিশনাল জাজ কি আছে if the workload of high court increases that is example due to arrears arrow the president may appoint additional judge for temporary period not exceeding 2 years তো অতিৰিক্ত ন্যায়াধীশ যদি উচ্চ ন্যায়ালয়ৰ কামৰ বোজা বৃদ্ধি পায় যেনে বাকি থকা গছৰৰ বাবে তেন্তে ৰাষ্ট্ৰপতি 2 বছৰৰ অধিক নোহোৱাকৈ এক সাময়িক সময়ৰ বাবে অতিৰিক্ত ন্যায়াধীশৰ নিযুক্তি দিব পাৰে ভেৰি ইম্পৰ্টেন্ট হয় নেক্সট এক্টিং জাজৰ বিষয় পঢ়ো if a judge is absent unable to perform duties or seat is vacant the president may appoint an acting judge অলৰেডি আমি পঢ়িলো কাৰ্যবাহী ন্যায়াধীশ যদি এজন ন্যায়াধীশ অনুপস্থিত থাকে কৰ্তব্য পালন কৰিবলৈ অসমৰ্থ হয় বা পদ খালি হয় তেন্তে ৰাষ্ট্ৰপতি এগৰাকী কাৰ্যবাহী ন্যায়াধীশ নিযুক্তি দিব পাৰে ওকে
Next, this appointment are to be done in consultation with CGI. So CGI লগত consult কৰি কিনে এইটো appointment কৰা হয়. Okay. Next, Article 224A, appointment of retired judge at sitting of High Court. অনুচ্ছেদ 224 কি আছে? উচ্চ ন্যায়ালয়ৰ বৈঠকত অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ নিযুক্তিৰ বিষয় আছে 224A, ভেৰি ইম্পৰ্টেণ্ট হয়। The Chief Justice of a High Court can request to attendance of a retired judge of that High Court or any other High Court. তো উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে সেই উচ্চ ন্যায়ালয়ৰ বা অন্য যিকোনো উচ্চ ন্যায়ালয়ৰ এজন অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ উপস্থিতিকেই অনুৰোধ কৰিব পাৰে। ভেৰি ইম্পৰ্টেণ্ট হয়। ওকে। আৰ্টিকল 225, জুৰিডিকশ্যন অফ হাইকোৰ্ট। আমি এইকেইটা এতিয়া ইম্পৰ্টেণ্ট হ'ব, মানে ৰিটৰ ক্ষেত্ৰত কি কি জুৰিডিকশ্যন থাকে এইবোৰ পঢ়িম আমি। উচ্চ ন্যায়ালয়ৰ এখতিয়াৰবোৰ চাওঁ হওক। অৰিজিনেল জুৰিডিকশ্যন, ৰেভিনিউ মেটাৰ্স, ইলেকশ্যন ডিসপিউট অফ MP এণ্ড MLAs। তো মূল এখতিয়াৰ কি হয়? ৰাজহ সম্পৰ্কীয় বিষয়, সংসদ MP আৰু বিধায়কসকলৰ MLA নিৰ্বাচনী বিবাদৰ ক্ষেত্ৰত জুৰি কৰিব পাৰে। ওকে। আপিলেট জুৰিডিকশ্যন, যেনেকৈ হায়াৰ আপিলছ, ক্ষমা কৰিব, এবাউট ডিচিশন মেড বাই ল অফ কোৰ্টছ। তো আপিল এখতিয়াৰ কি হয়? নিম্ন আদালতৰ দ্বাৰা লোৱা সিদ্ধান্তৰ বিৰুদ্ধে কৰা আপিলৰ শুনানি কৰিব পাৰে হাইকোৰ্টে। যি লোৱাৰ কোৰ্টত ডিচিশন দিয়ে তেতিয়া হাইকোৰ্টলৈকে সেইটো যাব পাৰে, তাৰ ওপৰত জুৰিডিকশ্যন আছে। ৰিট জুৰিডিকশ্যন ভেৰি ইম্পৰ্টেণ্ট হয়। লেখ এখতিয়াৰ, ইয়াতে সুপ্ৰিম কোৰ্ট আৰু হাইকোৰ্টৰ বিষয়ে আমি পঢ়িম ৰিট জুৰিডিকশ্যনৰ ওপৰত। ওকে। আৰ্টিকল 226, পাৱাৰ অফ হাইকোৰ্ট টু ইছ্যু ৰিটছ, ভেৰি ইম্পৰ্টেণ্ট হয়। অনুচ্ছেদ 226 আছে উচ্চ ন্যায়ালয়ৰ লেখ জাৰি কৰাৰ ক্ষমতা। সকলোৱে এইটো মন দি চাব। ওকে। হাইকোৰ্ট হেজ ওয়াইডাৰ ৰিট জুৰিডিকশ্যন দেন সুপ্ৰিম কোৰ্ট, ভেৰি ইম্পৰ্টেণ্ট হয়। উচ্চ ন্যায়ালয়ৰ লেখ জাৰি কৰাৰ এখতিয়াৰ উচ্চতম ন্যায়ালয়তকৈ অধিক ব্যাপক হয়। ওয়াইডাৰ ৰিট জুৰিডিকশ্যন আছে হাইকোৰ্ট আৰু সুপ্ৰিম কোৰ্টত কৰি। ওকে। ইট ক্যান ইস্যু রিটস অন লিগেল ফান্ডামেন্টাল রাইটস, লিগেল আৰু ফান্ডামেন্টাল, ই আইনী আৰু মৌলিক অধিকাৰৰ ওপৰত লেখ জাৰি কৰিব পাৰে হাইকোৰ্টে। ওকে। হাইকোর্ট মে রিফিউজ টু ইস্যু রিট, সুপ্রিম কোর্ট ক্যানট, ভেরি ইম্পর্টেন্ট হয়। ফেকচুৱেল বস্তু এইবিলাক ডাইৰেক্ট লাইন উঠাই দিব আপোনালোকৰ পেপাৰত। উচ্চ ন্যায়ালয়ে লেখ জাৰি কৰিবলৈ অস্বীকাৰ কৰিব পাৰে, ঠিক আছে, কিন্তু সুপ্ৰিম কোৰ্টে নোৱাৰে, ঠিক আছে, উচ্চতম ন্যায়ালয়ে নোৱাৰে। ওকে। আৰ্টিকল 227, এইটো শ্লাইড আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট সকলৰ কাৰণে। ওকে। আৰ্টিকল 227, সুপ্ৰিটেণ্ডেন্স অভাৰ সাবঅৰ্ডিনেট কোৰ্টছ। অনুচ্ছেদ 227 কি আছে? অধীনস্থ আদালতৰ ওপৰত তত্ত্বাৱধানা, ঠিক আছে। আমি এতিয়া সাবঅৰ্ডিনেট কোৰ্টো পঢ়িম আৰু শেষে হ'ব, ক্লাছটো বেছি টাইম নালাগে, বাট বনোৱাতে মোৰ বহুত টাইম লাগিছে, ৰাতিপুৱাৰ পৰা লাগি আছো মই, 2টা বজাত হৈছে। ওকে। আৰ্টিকল 228 কি আছে? ট্ৰান্সফাৰ অফ চাৰ্টেন কেसेस টু হাইকোৰ্ট। অনুচ্ছেদ 228 কি আছে? উচ্চ ন্যায়ালয়লৈ নিৰ্দিষ্ট গোচৰৰ স্থানান্তৰ। 229 কি আছে? অফিচাৰ এণ্ড সাৰ্ভেন্ট অফ হাইকোৰ্ট বাই চিফ জাষ্টিচ অফ হাইকোৰ্ট। অনুচ্ছেদ 229 উচ্চ ন্যায়ালয়ৰ বিষয়া আৰু কৰ্মচাৰী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ দ্বাৰা। ওকে। নেক্সট আছে 230, আৰ্টিকল 230 কি আছে? এক্সটেনশন অফ জুৰিডিকশ্যন টু ইউনিয়ন টেৰিটৰিজ, ভেৰি ইম্পৰ্টেণ্ট। পাৱাৰ অফ পাৰ্লিয়ামেণ্ট। অনুচ্ছেদ 230 আছে কেন্দ্ৰীয় শাসিত অঞ্চললৈ এখতিয়াৰ সম্প্ৰসাৰণ সংসদৰ ক্ষমতা। কাইণ্ডলি কমেণ্ট কৰক, আমাৰ গুৱাহাটী হাইকোৰ্টৰ জুৰিডিকশ্যন এৰিয়া কোন কোন ষ্টেটত গুৱাহাটী হাইকোৰ্টৰ পৰে? কাইণ্ডলি কমেণ্ট কৰক। আন্দামান নিকোবৰ কলিকতা উচ্চ ন্যায়ালয় পৰে। ওকে। লক্ষদ্বীপৰ কেৰেলা পৰে। ওকে, ভেৰি ইম্পৰ্টেণ্ট হয়। পুডুচেৰী মাদ্ৰাজ উচ্চ ন্যায়ালয় মাদ্ৰাজ হাইকোৰ্টৰ আণ্ডাৰত আহে। দাদৰ নাগাৰ হাভেলী দমন এণ্ড দিউ মহাৰাষ্ট্ৰ উচ্চ ন্যায়ালয়ৰ আণ্ডাৰত আহে। ওকে। চণ্ডীগড় পাঞ্জাব আৰু হাৰিয়ানা উচ্চ ন্যায়ালয়।
গুৱাহাটীটো মই নাযোৱাতে স্লাইডলৈকে আপোনালোকে কমেণ্ট দিয়ক আহিছো নেকি ওকে আছে তলতে আছে সো আৰ্টিকল 231 very important day এইটো মনত ৰাখিব establishment of common high court for two or more state very important है 7 constitution amendment act 1956 ৰ দ্বাৰা হৈছে এইটো for example তো 231 আৰ্টিকল মতে কি হয় কমন হাই কোৰ্ট মানে দুখন বা তাতোধিক ষ্টেটৰ কাৰণে কমন হাই কোৰ্ট থাকিব আৰ্টিকল 231 ৰ মতে আৰু এইটো 7 কনস্টিটিউশন এমেন্ডমেন্ট এক্ট 1956 ৰ জৰিয়তে ইয়াক এড কৰা গৈছে ওকে Maharashtra and Goa have common high court at Mumbai, Maharashtra. Very important হয় Maharashtra Goa কাৰণে common high court আছে B Arunachal Pradesh, Nagaland, Mizoram and Assam have common high court at Guwahati, Assam. Very important হয় Arunachal, Nagaland, Niha, yes, Meghalaya, Assam. Very thank you Niha. Yes, আমি অলরেডি পঢ়িলো এইটো very important মনত ৰাখিব ঠিক আছে অনুচ্ছেদ 231 দুখন বা তাতোধিক ৰাজ্যৰ বাবে উমৈহতীয়া উচ্চ ন্যায়ালয় প্ৰতিষ্ঠা সপ্তম সংবিধান সংশোধনী 1956 ৰ উদাহৰণ স্বৰূপ ওকে মহাৰাষ্ট্ৰ গোৱাৰ মহাৰাষ্ট্ৰ মুম্বাইত এক উমৈহতীয়া উচ্চ ন্যায়ালয় আছে ওকে অৰুণাচল প্ৰদেশ নাগালেণ্ড মিজোৰাম আৰু অসমৰ গুৱাহাটীত এক উমৈহতীয়া উচ্চ ন্যায়ালয় আছে ভেৰি ইম্পৰ্টেন্ট হয় আৰ্টিকল 232 কি আছে Transfer of case to federal court, cases to federal court by the 7 Constitution Amendment Act 1956 অনুচ্ছেদ 232 ফেডারেল কোর্টলৈ গছৰ স্থানান্তৰ বাতিল কৰা হৈছে 1956 চনৰ সপ্তম সংবিধান সংশোধনী আইনৰ দ্বাৰা ওকে ভেৰি ইম্পৰ্টেন্ট হয় ফাৰ্স্ট হাই কোর্ট 1862 কলকাতা হাই কোর্ট এস্টাবলিশ কৰা গৈছিল ঠিক আছে আমি অলরেডি ফার্স্ট ফিমেল হাই কোর্ট জাস্টিস আন্না চেড্ডি কেরালা এইটো মই তেতিয়া হুদিম বুলি ভাবিছিল আপোনালোক জাস্টিস আন্না চেড্ডি ভেরি ইম্পর্টেন্ট হয় চেড্ডি কেরালার হয় ঠিক আছে ফিমেল জাজ আমার কেরালা হাই কোর্টৰ ফার্স্ট ফিমেল জাজ চিফ জাস্টিস অফ হাই কোর্ট জাস্টিস লীলা সেঠ হিমাচল প্রদেশ ভেরি ইম্পর্টেন্ট হয় ফিমেল চিফ জাস্টিস হয় প্ৰথম মহিলা চিফ জাস্টিস হয় হিমাচল প্ৰদেশৰ লীলা সেঠ হয় ওকে টোটাল হাই কোর্ট বৰ্তমানে আছে 25 খন আছে ওকে यस মিজোরাম নে यस সাবঅর্ডিনেট কোর্টস অধীনস্থ আদালতসমূহ আমি চাওঁ হক বহুত ইয়াতে আমি তথ্য পালো দুই এটা খৰধৰকে মই পঢ়ি যোৱাৰ কাৰণে দুই এটা লাইক এৰৰ একোৰ হ'ব পাৰে তো তাৰ কাৰণে ক্ষমা বিচাৰিছো ওকে yes thank you Neha Ashutosh Kumar Guwahati yes subordinate courts অধীনস্থ আদালতসমূহ আৰ্টিকল 233 appointment of district judgeৰ বিষয় আছে আৰ্টিকল 233 জিলা ন্যায়াধীশৰ নিযুক্তিৰ বিষয় আছে ঠিক আছে 233 very important হয় district judge to be appointed by the governor in consultation with the high court judge very important হয় তো উচ্চ ন্যায়ালয়ৰ সৈতে পৰামৰ্শ কনসাল্ট কৰি ৰাজ্যপালৰ দ্বাৰা জিলা ন্যায়াধীশৰ নিযুক্তি দিয়া হয় very important হয় দেই a person not already in the service of the union or the state shall only be eligible to be appointed a district judge if he has been for not less than 7 years an advocate or a pleader and recommended by the high court for appointment তো কি হয় কেন্দ্ৰীয় বা ৰাজ্যিক সেৱাত ইতিমধ্যে নিয়োজিত নোহোৱা এজন ব্যক্তি জিলা ন্যায়াধীশ হিচাপে নিযুক্তিৰ বাবে তেতিয়াহে যোগ্য হ'ব যদিহে তেওঁ অন্তত 7 বছৰ ধৰি এজন অধিবক্তা প্লিডাৰ হিচাপে কাম কৰিছে আৰু উচ্চ ন্যায়ালয়ে তেওঁক নিযুক্তিৰ বাবে পৰামৰ্শ আগবঢ়াইছে ওকে 25 মন্টন yes thank you মন্টন আপোনাৰ কমেন্ট অপেক্ষা কৰি আছিল মই
Next, Article 233A, ভ্যালিডেশন অফ এপয়েন্টমেন্ট অফ ডিস্ট্রিক্ট জাজ, জিলা ন্যায়াধীশ নিযুক্তির বৈধতা, ভেরি ইম্পর্টেন্ট হয়। আর্টিকেল 234 কি আছে? রিক্রুটমেন্ট অফ পার্সন আদার দেন ডিস্ট্রিক্ট জাজ টু দ্য জুডিশিয়াল সার্ভিস শ্যাল বি মেড বাই দ্য গভর্নর অফ দ্য স্টেট। তো জিলা ন্যায়াধীশৰ বাহিৰে অন্য ব্যক্তিক ন্যায়িক সেৱাত নিযুক্তি ৰাজ্যপালৰ দ্বাৰা কৰা হ'ব। আৰ্টিকেল 234 ব্যৱধান আছে। ওকে, আৰ্টিকেল 235 কি আছে? অনুচ্ছেদ 235 কন্ট্ৰোল অভাৰ সাবঅৰ্ডিনেট কোৰ্টছ। তো কি হয়? অধীনস্থ আদালতৰ ওপৰত নিয়ন্ত্ৰণৰ বিষয় আছে আৰ্টিকেল 235। ওকে, টোটেল হাইকোর্ট 25। yes Neha, so thank you so much all. আমি সুপ্রিম কোর্ট হাইকোর্ট পড়িলো, প্রায় 1.5 hour আমার ক্লাস হল। সুপ্রিম কোর্ট, হাইকোর্ট, সাবঅর্ডিনেট কোর্ট, ইয়াৰ মাজত যদি কাৰোবাৰ কিবা কনফিউজন আছে আপোনালোকে শেয়াৰ কৰিব পাৰে। আৰু মই আকৌ এবাৰ কৈছো, মোৰ দুই এটা এৰৰ হৈছিলে মাজতে, মই পঢ়ি যোৱাতে অলপ ফাষ্ট পঢ়ি গৈছিলো, তো সেইটো কাৰণে এৰৰ হৈছিলে, তাৰ কাৰণে ক্ষমা বিচাৰিছো। আৰু আমি এনেকে লগ পাই থাকিম সদায়। আৰু আমি নেক্সট ক্লাছ আমাৰ হ'ব, নেক্সট ক্লাছ নিহা কিহৰ ওপৰত হ'ব আমাৰ? yes, নেক্সট ক্লাছটো আমি অলৰেডি এইকেইদিন চিৰিয়েলি পঢ়ি আছো, হয় না? আমি সমাপ্তিৰ দিশত আগবাঢ়িছো, আমাৰ ইণ্ডিয়ান পলিটি সমাপ্তিৰ দিশত আগবাঢ়িছো। সো আমি নেক্সট ক্লাছটো আমি পঞ্চায়তী ৰাজৰ ওপৰত আলোচনা কৰিম। ওকে, পঞ্চায়তৰ ওপৰত অহা কাইলে পঞ্চায়তী ৰাজ আলোচনা হ'ব আমাৰ। ওকে, পঞ্চায়ত ৰাজ আৰু 3টামান ক্লাছ হ'ব ইণ্ডিয়ান পলিটি সমাপ্তি কৰি আমি আমাৰ ইণ্ডিয়ান জিঅ'গ্ৰাফি পঢ়িম। ওকে, সো সকলোকে বহুত বহুত ধন্যবাদ। আৰু সকলোৱে টেলিগ্ৰাম চেনেল জইন কৰিব ক্লাছৰ আপডেটবোৰ পোৱাৰ কাৰণে। আৰু এটলিষ্ট লাষ্টত সকলোকে ৰিকুৱেষ্ট কৰিছো, যিমান পাৰে শ্বেয়াৰ কৰিব চেনেলটো, চ' ডেট সকলোৱে যেন এই চেনেলৰ পৰা উপকৃত হ'ব পাৰে আৰু তেওঁলোকে যেন এটা বিনামূলীয়াকে তেওঁলোকে নিজৰ মানে তৈয়াৰী কৰিব পাৰে। ওকে, পঞ্চায়ত ইয়েছ নেহা, মই ট্ৰাই কৰিম। যদি বহুত তথ্য আছে তো আজি নিচিনা যেনেকে মই হাইকোৰ্ট, সুপ্ৰিম কোৰ্ট কৰিছো, তো তেনেকে মই চেষ্টা কৰিম পঞ্চায়ত, মিউনিচিপালিটি, তেতিয়া আমাৰ বস্তুবিলাক কানেক্ট কৰিব ভাল হ'ব। নতুন পাই যাব PDF, টেলিগ্ৰাম চেনেল জইন হৈ লওক, মই তাৰে ব্যৱস্থা কৰি আছো PDF। ওকে, চ' লগ পাম আজি ৰাতি আকৌ এটা আমাৰ PIQ প্ৰেক্টিচ সেশনত। PIQ প্ৰেক্টিচ সেশনত আজি লগ পাম ৰাতি সেম টাইম, কালি নিচিনা 10টা 10 to 10:30 হ'ব। মই শিডিউল দি দিম আধা ঘন্টা আগতে, ক্লাছ ষ্টাৰ্ট কৰাৰ আধা ঘন্টা আগতে শিডিউল সেট কৰি দিম। ওকে, ভূগোল হ'ব, নতুন ভূগোল পাব। থেংক ইউ, সকলোৱে ভালকে থাকিব আৰু নিজৰ প্ৰিপাৰেশ্যন চলাই গৈ থাকক। লগ পাম আজি ৰাতি। ওকে, বাই বাই। পৰাগ ক্লাছ শেষ গ'ল নেকি? হয় পৰাগ, ক্লাছ আজিৰ ক্লাছটো শেষ গ'ল। আপুনি ৰেকৰ্ডৰ ফৰ্মত চাব পৰাগ, ৰেকৰ্ডেড ফৰ্মত পাই যাব এতিয়া। মই ৰেকৰ্ড, বাকি বহুত ইম্পৰ্টেণ্ট ক্লাছ আছিল আজি সুপ্ৰিম কোৰ্ট আৰু হাইকোৰ্টৰ। আপুনি টাইমটো গম পোৱা নাছিল চাগে, টেলিগ্ৰাম চেনেলটো জইন হৈ যাব, সেইটো কাৰণে গম পাব। ঠিক আছে, একো নাই পৰাগ, ৰাতি লগ পাম পৰাগ আজি। ঠিক আছে, বহুত ইম্পৰ্টেণ্ট, আমি PIQ প্ৰেক্টিচ কৰিম।